ঘৰখনত কি হৈছে নিধি? ৰাতিপুৱাৰ পৰা কস্তুৰী আৰু আৰিয়ান ঘৰত নাই, ফোন তোমালোকো মিছা মাতিছা। কি হৈছে নিধি এইবোৰ? তুমি কৈছা তেজসী বুলি কিবা বিচাৰি গৈছে, কি বিচাৰি গৈছে? আৰিয়ান আৰু কস্তুৰী কিবা হৈছে নেকি? মা, কস্তুৰী আৰু মই সদায়ৰ বাবে আঁতৰি গ'ল। ঘর কথাবর মিছামিছি রাজহুয়া করে লাভ নাই, মই কোয়া কামটি করক বেস্ট হব। কি কাম? দীপদা আহি আছে। দীপদা মূল আর আরিয়ানের কলেজ সিনিয়র, প্লাস আমার লগত বহুত ক্লোজ, গতিকে তেও আমাক ডেফিনেটলি হেল্প করব। আপনি মোর ভাইক বিচারি দিয়ক। আপনি যেতিয়ালকে মোক সকলো কথা খুলি নকয় তেতিয়ালকে মই আপনার ভাইটি আরিয়ানক বিচারি উলিয়াব নোৱাৰিম। তোমার কারণে এইবিলাক সব হয়েছে, শেষ করে পেলালা তুমি মোর ঘরখন। আজি মোর লড়া মুক এরি গুছি গল, এতিয়াহে সাগে তুমি মনত শান্তি পাইছা। কস্তুরীর মাকে তোমালে ফোন করেছিল নাকি? না হাকিও না, এনে খুদিছো। এজন নতুন কই বিয়া দিয়া সোয়ালিক মাক দেউতাকে দিনটো দুই তিনিবার কই খবর নয়, তার পিছত ঘরখনত ইমানবোর সমস্যা চলি থকার পিছত মাক দেউতাকে প্রতিটো ঘন্টাতে খবর লবলে বিচাৰি থাকিব। আৰু আজি ৰাতিপুৱাৰ পৰা কস্তুৰী ফোন অফ, আৰিয়ানৰো। তেনে অৱস্থাত মাক দেউতাকে কি কৰিব? ঘৰৰ অন্য মানুহ ফোন কৰি খবৰ ল'ব, কিন্তু কিন্তু সিহঁতে জানো ফোন কৰিলে? আপুনি ঠিকেই কৈছে, সিহঁতেই জানিব আৰিয়ানত ক'ত আছে। মই গম পাইছো তই কিয় কান্দিছ, তোর বিয়ার কথা যে চলি আছে সেই কারণে ন। আমাক এই থৈ যাবলৈ তোর দুখ লাগিছে, কি জানো? তো যেতিয়া ডাঙৰ হবলৈ ধৰিছিল তেতিয়াই মোৰ চিন্তা হৈছিল, তোক যদি দূৰলৈ বিয়া দিব লগা হয় তেতিয়া আমাৰ কি হ'ব? মই তোমাক একো হবলৈ নিদিওঁ দেউতা, এবাৰ পৰা তোমাৰ ইমান যত্ন ল'ম নহয়, ইমান যত্ন ল'ম। সংসারখন তেনেকুৱাই দেউতা, হাঁহিও থাকিব কান্দনি থাকিব, আমি কেবল দুখবোৰ পাহৰি সৰু সৰু সুখবোৰেৰে জীৱনটো আগুৱাই নিব লাগিব। কি হল? হ্যাঁ, কিবা খবর পালে না? নাই, একো নাই। মায়ে সকলো গম পালে। কি কেনেকৈ? মই মাক কলো। কিয়? মার সন্দেহ হয়েছে, বারে বারে আরিয়ানহতর কথা সোধাত মই আর নকই নোৱাৰিলো। মই জানিছিলো তুমি এনেকুৱা কিবা এটা গণ্ডগোল কৰিবা বুলি, তোমাৰ ওপৰত ভৰসা কৰি আকৌ এবাৰ ভুল কৰিলো মই। মা কেনে আছে? এইবোৰ কথা কেনেকৈ সহ্য কৰিছে? বহুত কান্দিছে মায়ে।
আর সাবলে গলে এবর কথা মার পড়া কি মান দিন লুকুয়াই রাখিম ককসন মায়ে বারে বারে আরিয়ানোর কথা খুঁটি আছে কি মান নোয়ারো মিশা মাতিম ককসন হলেও তুমি ইচ্ছা করা হলে পারিলে হাতে মোর ভাই কলেও কো যোয়া নাই সিহতে ইয়াতে আছে বাস স্টপেজ রেলওয়ে স্টেশন সকলোতে খবর লৈছো মই সিহঁত গুৱাহাটীর বাহির যা নাই মই বিচারি উলিয়ামেই সিহঁতক নাই নাই মই বিচারি উলিয়ামেই সিহঁতক তেজাস মা তুমি চিন্তা নকৰিবা মা সকলো ঠিক হৈ যাব মই সেইবোৰ একো নাজানো মোক মোৰ আৰিয়ানক লাগে উভতাই আনি দে মোৰ আৰিয়ানক মই কৈ দিছো যেতিয়ালৈকে মোৰ আৰিয়ান নাহে অন্নটো বাদেই পানী এটোপাও মই মুখত নিদিওঁ ৰুমৰ ভিতৰতে সোমাই থাকিম তেতিয়াহে বাহিৰ ওলাম যেতিয়া সি আহি মোক মা বুলি মাতিব মানুহে তোক ভাল বুলি কয় মোৰ ভাল লাগে শুনি তই ভাল মানুহ হৈ থাকিবি দেই মোৰ দৰে বেয়া মানুহ নহবি মদাহী জোৱাৰী এইবোৰ নহবি সেইবোৰৰ পৰা সদায় দূৰত থাকিবি তই দাদা তই ঘৰ এৰি গুচি নাযাবিচোন মই জানো তই মাক খং কৰি ঘৰলৈ নাহ কিন্তু তই মোৰ কথাটো এবাৰ ভাবচোন ইফালে মোৰ কিমান চিন্তা হৈ থাকে বাকীবোৰ কথা নাজানো দৰা কিন্তু তুমি ভাল বাচিছা চা এফালে গোটেই জীৱন ই তোমাক মৰমত ৰাখিব সুখত ৰাখিব ইয়াৰ 100% গেৰাণ্টি অন্তত মই দিব পাৰিম সম্বন্ধত যদিও মই তোতকৈ ডাঙৰ কিন্তু এইখন ঘৰত মোৰ কোনো ঔকাত নাই আনৰ কথা নাজানো কিন্তু মই জানো তোক এই কথা অনুভৱ কৰিবলৈ দিছো মাক যেনেকৈ সন্মান কৰোঁ তোকো কৰ তোৰ সুখতে সুখী হওঁ দুখত দুখী হওঁ মনে মনে থাকা একো নক'বা দাদা তই সীমা চেৰাই গৈছ কাশী মাছে ৰাইছ বুলি কৈছ হা এইখন হাতেৰে মই তোৰ গাত হাতিছিল কাটি পেলাও নেকি হাতখন তই মোক ক্ষমা কৰি দে বাবে মই সঁচাই কৈছো তই মোক ক্ষমা কৰি দে বাবে অন্তৰখনেই বেয়া
নহলে আরিয়ানৰ নিচিনা ভাই এটাক মই বুজি নাপালো। সঁচাকৈয়ে যদি তুমি তোমাৰ ভুল উপলব্ধি কৰিছা তেনেহলে মাৰ ওচৰলৈ যোৱা, মাক গৈ কথাবোৰ বুজোৱা আৰু যিকোনো প্ৰকাৰে মাক বাহিৰলৈ আনি কিবা এটা খাবলৈ দিয়া। দুটি মনৰ জনা কৰ পোহৰ চৌপাশে, দুটি মনৰ জনা কৰ পোহৰ চৌপাশে। কান্দি নাথাকিবচোন, সিহঁত উভতি আহিব, আমি উভতাই আনিম কস্তুৰী আৰু আৰিয়ানক। আচলতে দুখটো মোৰেই, তুমি মাথো মোক বেয়া কামবোৰ কৰিবলৈ সুচতনিহে দিছিলা, কিন্তু সেই কামবোৰতো ময়ে কৰিছিলোঁ, মইহে দোষী, সিহঁতৰ ওচৰতো অপৰাধী মই। মোৰ অন্তৰখনেই বেয়া, নহলে আৰিয়ানৰ নিচিনা ভাই এটাক মই বুজি নাপালো আৰু মোৰ প্ৰতি থকা মৰমবোৰ কিয় বুজি নাপালো। বেয়া মানুহ নহয়, আচলতে আপুনি বৰ সহজ সৰল, সেইবাবে আপোনাৰ মনটো ঘৰুৱাটো মোৰ বাবে বৰ জটিল নাছিল। আপুনি একো ভুল কৰা নাই, সকলো ভুল মোৰেই, মইহে প্ৰকৃত অপৰাধী, আপোনাৰ গাত একো দোষ নাই। আপুনি নিজক নুদোষিব, মই নাজানো ভগৱানে মোক মোৰে পাপৰ বাবে মাফ কৰি দিবনে নাই। কিন্তু মই মোৰ কামৰ বাবে বহুত লজ্জিত, আচলতে মই মোৰ লগত থকা প্ৰতিটো সম্পৰ্কৰ সৈতে বিশ্বাসঘাতকতা কৰিছোঁ। ভগৱানে মোক মোৰ কৰ্মৰ শাস্তি দিবই, সঁচাকৈয়ে যদি তুমি তোমাৰ ভুল উপলব্ধি কৰিছা তেনেহলে মাৰ ওচৰলৈ যোৱা, মাক গৈ কথাবোৰ বুজোৱা আৰু যিকোনো প্ৰকাৰে মাক বাহিৰলৈ আনি কিবা এটা খাবলৈ দিয়া। পুলিচৰ কামেই তেনেকুৱা, প্ৰথমে সন্দেহ কৰিয়েই ইনভেষ্টিগেশ্যনবোৰ আৰম্ভ কৰে,
আপুনি ঘৰত চুৰ হোৱা বুলি কমপ্লেইন কৰিবলৈ যাওকচোন, প্ৰথমতে আপোনাকেই সন্দেহ কৰিব। হেল্ল' তেজস, তোমাৰ মায়ে ফোনটো ধৰা নাই যে। এয়া আমি কি শুনিছোঁ, আৰিয়ান আৰু কস্তুৰী বোলে ঘৰত নাই? ইমান চিন্তা কৰিবলগীয়া কি হ'লনো? আমাকে সন্দেহ কৰিলে। পুলিচৰ কামেই তেনেকুৱা, প্ৰথমে সন্দেহ কৰিয়েই ইনভেষ্টিগেশ্যনবোৰ আৰম্ভ কৰে। আপুনি ঘৰত চুৰ হোৱা বুলি কমপ্লেইন কৰিবলৈ যাওকচোন, প্ৰথমতে আপোনাকেই সন্দেহ কৰিব। হ'লেও দিয়াচোন, মানুহৰ মাজত যদি বদনাম ওলাই যায় আমি এই ছোৱালীজনীক লুকাই থৈছোঁ বুলি, তেতিয়াহ'লেতো বৰ বেয়া কথা হ'ব বুজিছা। তেনেকুৱা একোৱেই নহয়। আপুনি শুই থাকোঁগৈ যাওক, কালি ৰাতিও আপুনি ভালদৰে শোৱা নাই। হেল্ল' তেজস, তোমাৰ মায়ে ফোনটো ধৰা নাই যে। এয়া আমি কি শুনিছোঁ, আৰিয়ান আৰু কস্তুৰী বোলে ঘৰত নাই? জীবন